Hello friends, welcome to NJP coaching. আজি আমি ক্লাস 11 or maths or set chapter tour অন্য এটা ক্লাস কৰিবলৈ ওলাইছো. Okay, let's start the class. প্ৰথমটো ক্লাছত আমি conceptual sets collectionৰ ওপৰত টপিক কেটা পইণ্ট কেটা ইম্পৰ্টেন্ট পইণ্ট কেটা ডিসকাস কৰিছিলো কেনেকৈ set এটা ৰিপ্ৰেজেন্ট কৰা যায় কি মেথড আছে আৰু আমি কেনেকে ধৰণেৰে এক্সাম্পল দিব পাৰো ডিফাৰেন্ট কাইন্ডস অফ সেটস যিখিনি বুকত সন্নিবিষ্ট কৰা হৈছে তাৰ ওপৰত আমি প্ৰথম ক্লাছটো ডিসকাস কৰিলো তো এক্সাৰসাইজৰ কেটামান কুৱেশ্যন আজি আমি ডিসকাস কৰিম সো আমি প্ৰভাইড কৰা নোটটো আপোনালোকে পাই যাব কিন্তু আমি প্ৰত্যেকটো কুৱেশ্যন হয়তো নোটটোত আনসাৰ দিয়া নাই হেকাৰণে আমি প্ৰথমে এবাৰ ডিসকাস কৰি লওঁ ডিসকাশনৰ পিছত যদি কিবা থাকে আপোনালোকে কুৱেৰি কৰিব কিবা লিখিবলৈ যদি অসুবিধা হয় তেতিয়া হলে আমাক জনাব সো প্ৰথম এক্সাৰসাইজটো দেখাই লৈছো ইয়াত কুৱেশ্যন কেটা দিয়া আছে ফাৰ্স্ট কুৱেশ্যনটোত কেবাটাও সাব কুৱেশ্যন আছে ইয়াত সেটস কোন কেটা হয় একেটা বাছিব লাগে which of the following are sets justify your answer justify কৰিব লাগে justification means sets হবলৈ হলে well defined collection হ'ব লাগিব otherwise যদি collection টো well defined নহয় তেতিয়া হলে only collection হে হ'ব set নহব মই আগতে definition টো দিওতে খুব সুন্দৰকৈ এটা কথা বুজাই থৈছো যে objects are always well defined but collections are not always well defined so collection to well defined hobo lage etia first to the collection of all the months of a year beginning with the letter J eta year ot 12 ta months thake aru he month kita January pura December leke jodi ami sao kun keita ma J akhor di begin hoise তো জে আখৰ দি বিগিন হোৱা মাহ কেটা হল জানুৱাৰী জুন জুলাই সো তিনটা মাহ well defined আছে hence it is a set second to etu নহব collection of most talented writers of India most talented writers আছে India objects always well defined আগতেও কৈছো কিন্তু most talented writers যেতিয়া বিচাৰিবলৈ যাও তাৰ এটা বাৰ থাকিব লাগে তো বাৰটো কিমান হ'ব সেই বাৰটো যদি আমি গম নাপাও তেতিয়া হলে আমি কালেকশনটো আমাৰ well defined নহব গতিকে সেকেন্ডটো এটা সেট নহয় সো ইয়াত যেটো জাস্টিফাই কৰিবলৈ দিছিলে জাস্টিফিকেশন means এটো যে ফাৰ্স্ট টু যে well defined কালেকশন হয় এটো লিখি দিব লাগে There are 3 months, January, June, July, in a year, begin with the letter J. So, this collection is well defined, hence it is a set. That is the justification. How it is well defined, we have to mention. And second point, this is not an well defined collection. So, this is not a set. তেনেকে নাম্বাৰ 3 টো নহব টিম অফ 11 বেস্ট ক্ৰিকেট ব্যাটসম্যান অফ দা ওয়ার্ল্ড আমি বাৰ নহলে বিচাৰিব নোৱাৰি কোনোবা ব্যাটসম্যানে কেতিয়াবা ডাবল সেঞ্চুৰী মৰাৰ পিছতো আহি পেলাই 0 মাৰে দা কালেকশন অফ অল বয়জ ইন ইয়োৰ ক্লাস কিন্তু ইন ইয়োৰ ক্লাস বুলি কলে গোটেই লৰাখিনি লবলৈ হলে এটো আকৌ সেট হ'ব well defined হৈছে all natural numbers less than 100 এটো সেট হ'ব 99 লকে 99 টা 1 ৰ পৰা 99 লকে নেচেল নাম্বাৰস আছে কালেকশন অফ নভেলস written by the writer মুন্সী প্ৰেমচন্দ এটো হ'ব কাৰণ নভেল যিকিখন লিখিছে ৰাইটাৰ জনে আমি এটো well defined কৰিব পাৰিম কালেকশন অফ all even integers
So even integers বুলি কলে আমি এটো well defined হ'ব কিন্তু সেটটো কি হ'ব ইনফিনিট সেট হ'ব ফিনিট সেট নহব আমি কিমানটা ইভেন ইন্টিজাৰ আছে নাজানো কিয়নো আমি ইনফিনিট নাম্বাৰস অফ ইভেন নাম্বাৰস লিখিব পাৰিম কিন্তু হলেও আমি ইভেন নাম্বাৰস 2 4 6 8 এনেকে আমি লিখিব পাৰিম the collection of questions in this chapter so ইয়াত এটা প্ৰবলেম আছে যদি এই কুৱেশ্যনটো মতে কালেকশ্যন অফ কুৱেশ্যনছ যদি এই চেপ্টাৰটোৰ এক্সাৰসাইজৰ কুৱেশ্যন যদি হয় তো লিমিটেড থাকিব তো যদি কোনোবাই কনসেপচুয়ালি কোনোবাই যদি সেটিং কৰে তেতিয়া হলে এক্সাৰসাইজ এক্সাম্পলৰ উপৰি নতুনকে নিজেও বনাই দিব পাৰিব কিন্তু এই চেপ্টাৰটোৰ কুৱেশ্যনখিনি ওয়েল ডিফাইনে হ'ব well defined হ'ব মানে ইয়াত কুৱেশ্যনৰ লিমিটেশন নাথাকিব কিন্তু কুৱেশ্যনখিনি well defined হ'ব আমি বেলেগ এটা টপিকৰ পৰা কুৱেশ্যন কাটিব নোৱাৰিম সো ইয়াত সেট চেপ্টাৰটোৰ ওপৰতে কুৱেশ্যন থাকিব লাগিব তো এটো এটা সেট হ'ব কালেকশ্যন অফ মোস্ট ডেঞ্জাৰাছ এনিমেলছ অফ দা ওয়ার্ল্ড কিন্তু মোস্ট ডেঞ্জাৰাছ বুলি কলে আমি কি কৰিব নোৱাৰো এটো আমি well defined কৰিব নোৱাৰো সো লাষ্টটো নহব ঠিক তেনেকে সেকেন্ড কুৱেশ্যন টুলে আহিছো পিছৰ কুৱেশ্যনটো ইয়াত দিয়া আছে এটা সেট 1 2 3 4 5 6 ছটা এলিমেন্টস আছে ইনসার্ট এপ্ৰোপ্ৰিয়েট সিম্বল ভেৰি ইজি সো 5 belongs to a হয় নে নহয় কব লাগে এই একেবাৰে বিগিনিংত ডিসকাস কৰিছিলো এটো একচুয়ালি গ্ৰীক সাইন গ্ৰীক অ্যালফাবেট এপসাইলন আৰু ম্যাথছত ইউজ কৰা যায় এনেকে সাপোজ 5 belongs to set a এই belongs to ঠাইত আমি এই সিম্বলটো ইউজ কৰো সো ইয়াত 5 টো আছে সেটটোত 5 belongs to set a 8 টো নাই 8 does not belong to set a এনেকে এটা লিখিব লাগে write the following sets in row star form সো আমি কৈছিলো row star বা টেবুলাৰ মেথডত এলিমেন্ট খিনি row star বা টেবুলাৰ মেথডত এলিমেন্ট খিনি কমা দি সেকেন্ড ব্র্যাকেটৰ ভিতৰত ৰাখিব লাগে সো x is an integer and x lies between -3 and 7 taking -3 that means -3 less than or equal to x less than 7 7 টো আমি লব নোৱাৰো কিন্তু -3 টো লম ইন্টিজাৰ মানে পজিটিভ নেগেটিভ দুইখিনি হোল নাম্বাৰে আহিব তাৰ এটা বাৰ দি দিছে আৰু হে বাৰটোৰ মতে আমি কি কৰিব পাৰিম ভেৰি সিম্পল -3 এটো লব লাগে -3 then -2 then -1 then 0 then 1 then 2 3 4 5 6 এইটো হল সেটটো ইয়াৰ এটা আমি নাম দি দিম কিবা এটা তেতিয়া সাপোজ এ সেটটো হৈ গল row star form বা টেবুলাৰ ফৰ্ম তেনেকে natural numbers less than 6 1 পৰা 5 লৈ হ'ব 2 digit natural number such that sum of its digit is 8 তেনেকে 1 7 2 digit natural numbers 17 71 তেনেকে 26 62 বুজি পাইছে 2 digit natural number বনাবলে হলে যদি ডিজিট কেইটাৰ সাম যদি 8 হ'ব লাগে তো natural number টো 1 টো ললে তো সাম 8 হ'বলৈ হলে 71 আহিব আকৌ এটো উল্টাই দিলে 71 আহিব 17 71 okay x is a prime number which is divisor of 60 তাৰমানে 60 টো ফেক্টৰাইজ কৰিব লাগে তাৰ প্ৰাইম ফেক্টৰ কেইটা লিস্টেড কৰিব লাগে 60 টো 2 3 5 মই 60 টো ফেক্টৰাইজ কৰি দেখাইছো 230 215 35 সো আমাৰ ডিফারেন্ট প্ৰাইমছ ওলালে 2 3 5
তো এই তিনটাই হ'ব আৰু সেটত এটা এলিমেন্ট দুবাৰ নিলিখে বা লিখিলেও আমি কাউন্টিঙত সেইটো দুবাৰ নধৰিম একচুয়ালি দুবাৰ নিলিখেই ওকে ফ্ৰেণ্ডছ আজিৰ ক্লাছটো সম্পূৰ্ণৰূপে পাবলৈ আৰু লগতে কোৰ্সটোৰ সম্পূৰ্ণৰূপে কোচিং লবৰ বাবে আমাৰ মোবাইল এপ NJP কোচিং অল এক্সামছ এক্সপাৰ্ট ডাউনলোড কৰি লওক আৰু যিসকলে পাৰ্সোনাল কম্পিউটাৰ ইউজ কৰি কোৰ্সৰ কোচিং লব বিচাৰে তেখেতলোকে আমাৰ ৱেবসাইট njpcoaching.in ভিজিট কৰক তাতে লগইন কৰিলে আমাৰ ৱেব এপটো ডাউনলোড হ'ব আৰু ইনষ্টল কৰি আপোনালোকে চাব পাৰিব আমাক ইমেইল যোগে হোৱাটসঅ্যাপ নাইবা টেলিগ্ৰাম যোগে আপোনালোকে কন্টাক্ট কৰিব পাৰে আমাৰ ইমেইল আইডি হৈছে njpcoaching@assam@gmail.com আৰু আমাৰ নাম্বাৰ 7002185385 আন এটা নাম্বাৰ আছে 9957563353 ওকে থ্যাংক ইউ